এতিয়া জোনাকে নমায়াৰছে এতিয়া দাৱৰে নখেলা পাতে তুমি অহা। হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল অসমৰ সন্তান হাদিত। আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেল অসমৰ সন্তান হাদিতলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভাল। মোৰো খবৰ ভালেই। আজি আপোনালোকৰ মাজলৈ পুনৰ এটা নতুন কবিতা লৈ আহিছোঁ আৰু আজিৰ কবিতাটো মোলৈ পঠিয়াইছে নগাঁও গোহাঁইবাৰী মাজুলীৰ পৰা মহিম চন্দ্ৰ নাথ দেৱে আৰু তেখেতৰ কবিতাটোৰ নাম ৰাখিছে লাহৰী। গতিকে দেৰি নকৰি আজিৰ কবিতাটো আৰম্ভ কৰোঁ আহক। তাৰ আগতে আপোনালোক যদি মোৰ এই চেনেলটো নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে আগন্তুক আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ আগতে পাব। আৰু যিসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে দেৰি নকৰি আজিৰ কবিতাটো আৰম্ভ কৰোঁ আহক। কবিতাৰ শিৰোনাম লাহৰী। সংগ্ৰামী জীৱনৰ শোকশ্ৰান্ত মন মোৰ, অকণো নাই আহৰি। সবানে মোৰ লাহৰী, নয়ন জোৰাই তোমাৰ চকুত লাগে মোৰ বুকুত। তুমি যদি ভোগদৈ মই ব্ৰহ্মপুত্ৰ, তুমি যদি কেতেকী চম্পা কিম্বা মাধৈ মালতী, তাতেই মোৰ প্ৰেৰণা। তোমাৰ সুবাস লাগি মোৰ হৃদয়ৰ শংখ বাজে চকামকা পোহৰৰ মাজে মাজে। তুমি সাবিত্ৰী নে জয়মতী, তুমি মূলা নে কনকলতা, মই জ্যোতি কিম্বা শংকৰ, মই লাচিত কিম্বা মহাত্মা, মই গীত ৰচো মানুহৰ, মোৰ হৃদয় মানুহৰ হৃদয়ে হৃদয়ে। লাহৰী তুমি কোন, সংগ্ৰামী জীৱনৰ শোকশ্ৰান্ত মন মোৰ, অকণো নাই আহৰি। সবানে মোৰ লাহৰী। ধন্যবাদ।